হেল্ল' ছাত্ৰ ছাত্ৰীসকল, EduAid ক্লাছ 2 তোমালোকক স্বাগতম জনাইছোঁ। আজি এই শৰ্ট ভিডিঅ'টোত আমি এটা বস্তু লৈ আহিছোঁ। বস্তুটো কেনেকুৱা যে ল'ৰা ছোৱালীবিলাকে ক্লাছ 10ৰ ষ্টুডেণ্টবিলাকে বহুত সময়ত প্ৰেজেণ্টেশ্যনত মানে লিখোঁতে আচল অৰ্থটো ওলাই নপৰে, তো ভুল হৈ যায় কেতিয়াবা। তো মই আজি তাৰ ওপৰত এটা ভুল মই আঙুলিয়াই দিবলৈ ইচ্ছা কৰিছোঁ। তো ভুলটো এনেকুৱা ধৰণৰ যে মই কুৱেশ্যন এটা ল'লোঁ। এতিয়া এইটো কুৱেশ্যন আমি ট্ৰিকোনোমেট্ৰিত এইটো দেখাই পাওঁ। কুৱেশ্যনটো কিতাপখনত যে 10 of a plus b equal to √3 দিয়া আছে, 10 of a minus b 1/√3 দিয়া আছে a plus b এংগলটো সূক্ষ্ম কোণ বুলি। a বিতকৈ ডাঙৰ আৰু a আৰু b মান আমি নিৰ্ণয় কৰিব লাগে। তো ষ্টুডেণ্টবিলাকে গোলমালটো ক'ত কৰে মই দেখাই দিছোঁ বাৰু। যে 10 of a plus b ইকুৱেল টু √3 দিয়া আছে। ইয়াৰ নেক্সট ষ্টেপটো এইখিনিলৈকে ষ্টুডেণ্টে ঠিকেই লিখে। মই সকলো ষ্টুডেণ্টৰ কথা কোৱা নাই, যিবিলাকে লিখে তেওঁলোকৰ কথা কৈছোঁ। এনেকৈ লিখি দিলে ইয়াৰ পিছত কি কৰে, বহুত ষ্টুডেণ্টে এই 10 আৰু 10 কেঞ্চেল কৰি দিয়ে। কিন্তু এনেকৈ 10 কেঞ্চেল কৰিব পৰা যায় জানো? হয়তো যিসকলে লিখে তেওঁলোকেও জানে মিনিংটো, কিন্তু কেনেকৈ প্ৰকাশ কৰিব সেইটো ৱেটো বিচাৰি নাপায়, এনেকে লিখি থৈ দিয়ে। কিন্তু এনেকেতো প্ৰকাশ কৰিলে এইটো ভুল বুলি ধৰিব, কাৰণ আমি খুব ভালকৈ জানো tan থিটা বুলি ক'লে ই হৈছে এটা ট্ৰিগনোমেট্ৰিক ফাংচন। 10 মানে টেনজেণ্ট, ই বুজায় দুটা বাহুৰ মাজত অনুপাত, থিটাটোৱে বুজায় কোনটো কোণ সাপেক্ষে অনুপাতটো লোৱা হৈছে। তো ইয়াৰ মিনিংটো এইটো নহয় যে tan পূৰণ থিটা। যদি এনেকৈ লিখিব পৰা গ'লহেঁতেন তেনেহ'লে আমি এনেকৈ কেঞ্চেল কৰি দিব পাৰোঁ, কিন্তু যিহেতু এনেকৈ লিখিব নোৱাৰি, এইটো এটা ট্ৰিগনোমেট্ৰিক ফাংচন হয়, tan থিটা এটা বস্তু, সেইকাৰণে এনেকৈ যদি লিখা হয় এই প্ৰকাশটো ভুল বুলি ধৰা হয়। এনেকৈ কেতিয়াও কেঞ্চেল নহয়। এতিয়া আমি কি কৰোঁ, তাৰ জেগাত এনেকৈ নিলিখি কেঞ্চেল নকৰি আমি চিম্পলি এনেকৈ লিখি দিলে হ'ল যে 10 of a plus b is equal to tan of 60 degree। ইয়াৰ পিছত চিম্পলি আমি ইণ্ডিকেট কৰিব পাৰোঁ যে a plus b equal to 60 degree। খালি ছাইড নোট এটা লিখিব লাগিব, কম্পেয়াৰিং বোথ ছাইডছ, বা দুয়োপক্ষ তুলনা কৰি। তো এনেকৈ লিখি দিলে হৈ গ'ল। তো বহুত ষ্টুডেণ্টৰ এই ভুলটো থাকি যায়। গতিকে প্ৰকাশ কৰাৰ সময়ত, এক্সপ্ৰেছ কৰাৰ সময়ত বা প্ৰেজেণ্টেশ্যনত এটা ফুল প্ৰেজেণ্টেশ্যন এটা হৈ যায়। তো যিসকলে এইটো কৰি আছা তেওঁলোকে এনেকৈ লিখাৰ কাৰণে চেষ্টা কৰিবা, তেতিয়া প্ৰেজেণ্টেশ্যনটো শুদ্ধ হ'ব, এক্সামিনাৰেও কপি চাই ভাল পাব। ঠিক আছে, তো এইখিনি আছিলে আজি ভিডিঅ'টো।